আজি ভাদ মাহৰ প্ৰথমটো দিন। সত্ৰই নামঘৰে অনন্য পৰিৱেশ। উখল মাখল বৰদোৱা, বৰপেটা, মাজুলী। প্ৰতিটো নামঘৰ সত্ৰত কেৱল হৰি নামৰ ধ্বনি। পহিলা ভাদত পুৱাৰে পৰাই মাজুলীৰ সত্ৰ আৰু নামঘৰসমূহ মুখৰিত হ'ল হৰিনামেৰে। মাজুলীৰ প্ৰতিখন সত্ৰতে এইদৰে পুৱাৰে পৰা বিৰাজ কৰিলে সুকীয়া পৰিৱেশে। মাজুলীত দুজনা গুৰুৰ লগতে শ্ৰীকৃষ্ণৰ জন্মমাহ ভাদত প্ৰতিনিয়ত বিৰাজ কৰে আধ্যাত্মিক পৰিৱেশ। ভাদ মাহৰ প্ৰথমটো দিনতে আজি পুৱাই ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গোলাঘাটৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো লোকাৰণ্য হ'ল ভক্তৰে। মনোকামনা পূৰণৰ অৰ্থে আঠখেলীয়া নামঘৰলৈ খুদ বয় অজস্ৰজনৰ। মই গোলাঘাটৰ পৰা আহিছোঁ। আজি ভাদ মাহৰ প্ৰথম দিনা আঠখেলীয়া নামঘৰ আমি প্ৰতি বছৰে আহোঁ আৰু আজিও আহিছোঁ, বহুত ভাল লাগিছে। আজি ভাদ মাহৰ পহিলা দিন। আমি আজি 4 মাহমানৰ আগৰ পৰাই নামঘৰৰ মানে সেউকীসকলৰ সুবিধাৰ্থে সজাই পৰাই তোলা হৈছে। আজি প্ৰথম দিন। আজি ৰাতিপুৱাৰ পৰা 5টা বজাৰ পৰা যথেষ্ট সেউকী ভিৰ। কলিয়াবৰৰ ফৰালি নামঘৰলৈও পহিলা ভাদৰ দিনা আগমন ঘটিল শ শ ভক্তৰ। হৰিনামৰ ধ্বনি, চাৰিনাম প্ৰসংগৰে মুখৰিত হোৱা ঐতিহাসিক ভৰালী নামঘৰত সেৱা ল'লে অসংখ্যজনে। বিভিন্ন প্ৰান্তৰ ভক্তসকল আহি তেখেতৰ ওচৰত সদামন্তে যোগ দিনা নৈবেদ্য সমান্তে ভক্তি শৰাই অৰ্পণ কৰে। কোনোবাই ধন জানিছে, বস্ত্ৰ জানিছে, ফল জানিছে, শাস্ত্ৰ জানিছে, অন্ন দান কৰিছে আৰু ক্ষীৰ দান কৰিছে। এনেধৰণে দান দক্ষিণা কৰি তেখেতৰ ওচৰত আশ্ৰয় দিছে আৰু যোনে যেনেধৰণে ফল বিচাৰে তেনেধৰণে ফল পাই আছে। যোৰহাটৰ পূব প্ৰান্তৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো পুৱাৰে পৰা আগমন ঘটিল ভকত বৈষ্ণৱৰ। পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰা শ্ৰী শ্ৰী ঢেকীয়াখোৱা বৰনামঘৰত ধূপ দীপ নৈবেদ্য আগবঢ়াই পৰিয়াল আৰু ৰাজ্যৰ শান্তি কামনাৰে অক্ষয় বন্তীৰ ওচৰত আশীষ ল'লে প্ৰতিজন ভকত বৈষ্ণৱে। একেই পৰিৱেশ দেৰগাঁও ঐতিহ্যমণ্ডিত খনিকৰ পুথি নামঘৰতো। দূৰ দূৰণিৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজে অভিষ্ট সিদ্ধিৰ বাবে ধূপ বন্তি জ্বলাই ভগৱন্তৰ শ্ৰীচৰণক এইদৰে ধৰিলে সেৱা। আজি ভাদ মাহৰ পবিত্ৰ দিৱসৰ প্ৰথম দিৱসতে ৰাইজে আহি ইয়াতে সেৱা ধৰিছে। আমি সমগ্ৰ অসমবাসীৰ ভৱিষ্যত জীৱন উজ্জ্বল কামনা কৰি সকলোকে নিৰাপদে ৰক্ষা কৰি থাকক। পৰিয়াল সমন্বিতে আমি সমূহ অসমবাসী ৰাইজলৈ সেৱা আগবঢ়াল ভগৱন্তৰ চৰণলৈ। কৃষ্ণ হৰি হৰা। পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হ'ল মিচিং সম্প্ৰদায়ৰ ভকতে পৰিচালনা কৰা বিহপুৰীয়াৰ কুমাৰ কটা চাংগিনী সত্ৰ। সোৱণশিৰি পাৰৰ সত্ৰখনতো পহিলা ভাদৰ দিনা বিৰাজ কৰিলে অনন্য পৰিৱেশে। মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ খমিও কহৰি লয়ো দাস খৰি অখিলো হেৰা শৰণ। ভাদ মাহত আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মহাপুৰুষ মাধৱদেৱ আৰু ভগৱান শ্ৰীকৃষ্ণৰ জন্ম হৈছিল। সেইকাৰণে আমি অসমীয়া জাতিয়ে এই মাহটোক পবিত্ৰ মাহ হিচাপে গণ্য কৰোঁ। ব্যুৰ' ৰিপৰ্ট DY365।